গাইজ আজি আৰু এটা ছাগলীৰ নতুন ভিডিঅ' লৈ আহিছোঁ। এইটো চিৰহী ক্ৰছ, ঠিক আছে। এইটো 5 মাহৰ পোৱালি। এৰি দিয়া অলপ দূৰত যোৱা। 5 মাহৰ পোৱালি, গাখীৰ খোৱা। গাখীৰটো বাদ দিছে এতিয়া, মানে আপোনাৰ এইটো বেডিং কৰিবও বিচাৰে। এইটো বয়স ইমান হোৱা নাই। এইফালে আহা না, তুমি এইফালে আহা। এইটো চাব পাৰে, ফুল মানে খেলিব ভাল পায়। এইটো ফুড চেলৰ কাৰণে হ'ব। কোনোবা দাদা বাইদেউ যোন নিজৰ ফাৰ্মৰ কাৰণে এইটো এনেকুৱা বিডাৰ বিচাৰে তেনেহ'লে ল'ব পাৰে। আগত গৈ এইটো ভাল বিডাৰ হ'ব। হয়, এইটো আপোনালোকে ল'ব পাৰে। একদম মৰম লগা ছাগলী। এইটো ফুড, হেই তুমি দূৰত যোৱা না, অলপ দূৰত থাকিবা, ঠিক আছে। এইটো মানে আপোনাৰ ফুড চেলৰ কাৰণে, কোনোবা নিজৰ ফাৰ্মৰ কাৰণে দাদা বাইদেউটো ল'ব বিচাৰে, ল'ব পাৰে। এইটো পুহি বহুত ভাল পাব। চাইছে কেনেকৈ খেলিব বিচাৰে। হা, এইফালে এইটো মাত্ৰ 5 মাহ বয়সৰ, গাখীৰ খোৱা। আৰু এইটো ফুড চেলৰ কাৰণে আপোনালোকে যদি ল'ব বিচাৰে ল'ব পাৰে। নম্বৰ দিয়া থাকিব, ফোন কৰিব, পাই যাব। ঠিক আছে। আৰু মোৰ চেনেলটো যদি নতুন চাইছে ছাবস্ক্ৰাইব কৰি দিব। ক'ৰ পৰা চাইছে কমেণ্ট কৰিব। এনেকুৱা ছাগলী মানে কি, আপুনি কোনোবাই যদি ভাবিছে যে লোকেলৰ লগত ক্ৰছ কৰিম, এইটো বিটাৰ বেষ্ট হ'ব। মানে এইটো আগত গৈ বহুত ডাঙৰ বিটাৰ হ'ব। এয়া তুমি এৰি দিয়া না। মোৰ বাগিনটোৰ ওচৰত মানে খেলি আছে, চাইছে। একদম ধুনীয়া বিটাৰ। আৰু এতিয়া বয়স কম, যেতিয়া বয়স হ'ব ধুনীয়া বিটাৰ হ'ব, ঠিক আছে। এইটো মানে একচুৱেলি ফুড চেলৰ কাৰণে, সেইটো কাৰণে ভিডিঅ'টো বনাইছোঁ। মানে আপোনালোকৰ কাৰোবাৰ যদি ক্ৰছ ছাগলী লাগে আপোনালোকে যোগাযোগ কৰিব। এইফালে লৈ আহ।